নমস্কাৰ আজি 5 মে অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ কেবাটাও খবৰ আহি পৰিছে এই মুহূৰ্তত জনাজোৱাৰ ব্ৰেকিং নিউজ আৰক্ষীৰ বুলডুজাৰ চলোৱা কাণ্ডক লৈ কঠোৰ গুৱাহাটী উচ্চ ন্যায়ালয় উচ্ছেদিত পৰিয়ালক দিব লাগিব মুঠ 30 লাখ টকাৰ ক্ষতিপূৰণ বতদ্ৰৱত বুলডুজাৰ চলোৱা পৰিয়ালক তাৎক্ষণিক ধন মুকলাই দিয়াৰ নিৰ্দেশনা দিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে পৰৱৰ্তী খবৰ অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ হৈছে মুছলমানৰ আটাইতকৈ ডাঙৰ দুশ্মন বদৰুদ্দিন আজমলে এইবাৰ আক্ৰমণৰ লক্ষ্য কৰি লৈছে অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈক আন এটা খবৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী উত্তীৰ্ণৰ পাছত নামভৰ্তি বিনামূলীয়া এতিয়াৰ পৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই ডাঙৰ ঘোষণা মুখ্যমন্ত্ৰী শৰ্মাই কৈছে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী উত্তীৰ্ণৰ পাছত ছাত্ৰ ছাত্ৰীসকলে এতিয়াৰ পৰা লাভ কৰিব বিনামূলীয়া নামভৰ্তি পৰৱৰ্তী খবৰ 50,000 নতুন চাকৰিত 15,000 পদ সংৰক্ষিত থাকিব ছোৱালীৰ বাবে ডিগ্ৰী পঢ়া ছোৱালীয়ে প্ৰতি বছৰে 12,500 টকাকৈ বিনামূলীয়া চৰকাৰী সাহায্য লাভ কৰিব আন এটা খবৰ বতদ্ৰৱত বুলডুজাৰ চলোৱা কাণ্ডক লৈ এতিয়া সৰব হৈ পৰিছে গুৱাহাটী উচ্চ ন্যায়ালয় বতদ্ৰৱত বুলডুজাৰেৰে অভিযুক্তৰ ঘৰ নহয় আইন ভাঙিছিল অসম আৰক্ষীয়ে জনহিত জনসেৱাৰ্থে ইয়া অসম আৰক্ষীৰ মূল মন্ত্ৰ প্ৰেচিডেণ্ট কালৰ্ছ লাভ কৰা অসম আৰক্ষী এতিয়াও জনতাৰ পৰা বহু দূৰৈত অসম আৰক্ষীক জনতাৰ কাষ চপাই নিবলৈ যদিও আৰক্ষী বিভাগে কেতবোৰ ব্যৱস্থা গ্ৰহণ কৰিছে তথাপিও অসম আৰক্ষীৰ কৰ্মকাণ্ডই তেওঁলোকৰ জনতাৰ কাষলৈ লৈ যোৱাৰ বিপৰীতে দূৰলৈহে লৈ গৈছে এক কথা যোৱা কেইমাহ বছৰ আগতে অসম আৰক্ষীৰ সাধাৰণ লোকৰ বাবে এক সন্ত্ৰাসৰ নাম হৈ পৰিছে বুলি ক'লেও ভুল কোৱা নহ'ব ন্যায়ালয়ত উত্তৰ দিবলগীয়া হোৱাৰ আগলৈকে ৰাজ্যত সৌ সিদিনাকৈ প্ৰতি নিশাই সংঘটিত হৈছিল এটাৰ পিছত এটাকৈ এনকাউণ্টাৰ প্ৰতি নিশাই প্ৰশিক্ষণপ্ৰাপ্ত আৰক্ষী বাহিনীৰ কবলৰ পৰা হেণ্ডকাপ লগাই থোৱা অৱস্থাতে আৰক্ষীৰ অস্ত্ৰ কাঢ়ি পলায়ন কৰাৰ উপৰিও আৰক্ষীক আক্ৰমণৰ চেষ্টা কৰে অভিযুক্তই সেয়েহে প্ৰাণ ৰক্ষা কৰিবলৈ আৰক্ষীয়ে গুলীচালনা কৰিবলৈ বাধ্য হয় ফলত কেতিয়াবা অপৰাধী গুলীবিদ্ধ হৈ হাস্পাতালত ভৰ্তি হ'বলগীয়া হয় অথবা কেতিয়াবা গুলীবিদ্ধ হৈ সেই অপৰাধীয়ে প্ৰাণ ত্যাগ কৰে অসমত যোৱা সময়ছোৱাত সংঘটিত হোৱা প্ৰায় প্ৰতিটো এনকাউণ্টাৰৰ আঁৰৰ কাহিনী আছিল ইয়াই প্ৰতিটো এনকাউণ্টাৰৰ বিপৰীতে আৰক্ষীয়ে দাঙি ধৰা এনে কাহিনীৰ বিৰুদ্ধে যেতিয়াই ন্যায়ালয়ত ৰাজহুৱা স্বাৰ্থজড়িত আবেদন দাখিল হ'ল তাৰ পাছৰ পৰাই প্ৰতি নিশা অপৰাধী আৰক্ষীৰ মাজৰ সংঘৰ্ষ আৰু এনকাউণ্টাৰৰ সংখ্যাও হ্ৰাস পালে অসম আৰক্ষীৰ এনে ভুৱা এনকাউণ্টাৰৰ বিষয়টোক লৈ ৰাজ্যজুৰি সৰব চৰ্চা চলি থকাৰ মাজতেই 2022 চনৰ মে মাহৰ 22 তাৰিখে বতদ্ৰৱা আৰক্ষী থানাত জ্বলাই দিয়া ঘটনাৰ পিছত সৃষ্টি হোৱা কেতবোৰ ঘটনা ৰাজিয়ে পুনৰ অসম আৰক্ষীৰ স্বৰূপ উদঙাই দিলে বিজেপি শাসিত উত্তৰ প্ৰদেশৰ আৰক্ষীয়ে আৰম্ভ কৰা বুলডুজাৰৰ ৰাজনীতি বিজেপিৰ দ্বাৰা শাসিত অসমলৈ আমদানি কৰিবলৈ আহিছিল অসম আৰক্ষী উত্তৰ প্ৰদেশৰ এই আৰ্হি অসমলৈ আমদানি কৰাৰ সময়ত ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান আছিল ভাস্কৰ জ্যোতি মহন্ত 2022 চনৰ 21 অক্টোবৰত বতদ্ৰৱা আৰক্ষীয়ে আটক কৰা শফিকুল ইছলামৰ আৰক্ষীৰ জিম্মাতে মৃত্যু হৈছিল গুৱাহাটী উচ্চ ন্যায়ালয়ে অসম আৰক্ষীৰ প্ৰতিবেদনৰ উদ্ধৃতি দি এই কথা স্পষ্ট কৰি অসম চৰকাৰক ইয়াৰ বাবে দায়বদ্ধ কৰিছে ন্যায়ালয়ে এই সমগ্ৰ কাণ্ডৰ বাবে অসম চৰকাৰক দায়বদ্ধ কৰি মৃত শফিকুলৰ পৰিয়ালক কিয় ক্ষতিপূৰণ দিয়া নহ'ব সেয়াও ব্যাখ্যা কৰিবলৈ নিৰ্দেশনা প্ৰদান কৰিছে মন কৰিবলগীয়া যে 2022 চনৰ 21 অক্টোবৰত বতদ্ৰৱা আৰক্ষীয়ে আটক কৰা শফিকুল ইছলামৰ 22 অক্টোবৰত মৃত্যু হৈছিল শফিকুলৰ মৃত্যু কেন্দ্ৰ কৰি বতদ্ৰৱা আৰক্ষীৰ বিৰুদ্ধে বহু অভিযোগ উত্থাপন হৈছিল এনে অভিযোগৰ মাজতে আৰক্ষী থানা ঘেৰাও কৰিবলৈ যোৱা একাংশ লোকে আৰক্ষী থানাখনত অগ্নি সংযোগ কৰিছিল ইয়াৰ পিছতে ৰাজ্যজুৰি বিভিন্ন প্ৰতিক্ৰিয়া হৈছিল আৰু আৰক্ষীয়ে এই ঘটনাৰ সৈতে জড়িত বহুকেইজন লোককে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছিল পৰৱৰ্তী খবৰ মুছলমান মানুহে বিজেপিক ভোট দিলে পাপ লাগিব বিজেপিয়ে বহু অপচেষ্টাই কৰিলে মুছলমানক ধ্বংস কৰিবলৈ
বারংবার মুসলমানক শেষ করবলে বিজেপির বহু নেতাই হুঙ্কার দিয়ে, কিন্তু এইবার মুসলমানে শপথ লব লাগিব বিজেপির বিরুদ্ধে থিয় হবলে। মুসলমানের ঘর বুলডোজার লগায় ভাঙি দিলে, বহু মসজিদ বুলডোজার লগায় ভাঙি পেলালে, কিন্তু ইয়ার পাছতো বহু মুসলমানে বিজেপির কাষতেই থিয় হয়ে আছে। মুসলমান মানুষের যদি বিজেপি ভোট দিয়ে তেতিয়া হলে পাপ লাগিব বলে মন্তব্য করেছে কংগ্রেসের নেত্রী মীরা বরঠাকুরে। আন এটা খবর, গান্ধীনগর গুন্ডারা চলাইছে অমিত শাহে, ভয় ভাবুকিরে মনোনয়ন প্রত্যাহারের চেষ্টা অমিত শাহর মানুষের, ক্ষমতা হেরার ভয়ে খেদিছে গৃহমন্ত্রী অমিত শাহক, যেন অমিত শাহক নালাগে নির্বাচন, গান্ধীনগর সমষ্টিত কেবল যেন অমিত শাহে নির্বাচনত উঠিব আর বিনা প্রতিদ্বন্দ্বিতার নির্বাচিত হব লাগে তেনে আচরণ করেছে অমিত শাহে। নিষ্কণ্টক হবলৈ বিজেপিয়ে ভয় ভাবুকিও প্রদান করেছে প্রতিদ্বন্দ্বী বিরোধী দলের প্রার্থীক। ইয়াই হয়েছে গণতান্ত্রিক দেশ ভারতের গৃহমন্ত্রীর সমষ্টির অবস্থা। 21 এপ্রিলত ভারতীয় জনতা পার্টিয়ে সুরাট সমষ্টির পর বিনা প্রতিদ্বন্দ্বিতার জয়লাভ করে। সেইদিনাই আন এটা ভিডিও ভাইরেল হয়ে পড়ছিল, 39 বছর বয়সীয়া জিতেন্দ্র চৌহান নামৰ এগৰাকী ব্যক্তিয়ে অভিযোগ উত্থাপন কৰি কৈছিল যে তেওঁক অমিত শাহৰ মানুহে হাইজেক কৰিছে আৰু অমিত শাহে প্ৰতিদ্বন্দ্বিতা কৰা গান্ধীনগৰ সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিবলৈ হেঁচা প্ৰয়োগ কৰা হৈছে। তেওঁ কয়, মোক মাৰিও পেলাব পাৰে, মই দেশবাসীক আহ্বান জনাইছো দেশখনক বচাওক, দেশ এতিয়া ডাঙৰ বিপদত পৰিছে, বিজেপিয়ে দেশখনক ধ্বংস কৰিব বিচাৰিছে। আন এটা খবর, বিজেপিত যোগদান করেছে অরবিন্দর সিং লাভলিয়ে, শেহতিয়াক দিল্লি কংগ্রেসের অধ্যক্ষ পদ ত্যাগ করেছিল অরবিন্দর সিং লাভলিয়ে। পরবর্তী খবর, সাম্প্রদায়িক বিজেপি আর সাম্প্রদায়িক AIUDFক ভোট নিদিব, ধুবুরী লোকসভা সমষ্টির অন্তর্গত জলেশ্বর বিধানসভা সমষ্টির গৌরনগর রকিবুল হুসেনের সমর্থনত নির্বাচনী প্রচার চলায় এইদরেই সমবেত জনতাক শপথ খুয়ালে শিবসাগরের বিধায়ক অখিল গগৈয়ে। আন এটা খবর, আমেরিকা যুক্তরাষ্ট্রের রাষ্ট্রপতি জো বাইডেনক প্রত্যুত্তর দিবলৈ গৈ কা সমর্থন করেছে এস জয়শঙ্করে, ভারত প্রব্রজন বিরোধী বলে বাইডেনে দিয়া মত প্রত্যাখ্যান করেছে জয়শঙ্করে, বিপদের পর মানুষের বাবেই আছে কা। এবার আমেরিকার রাষ্ট্রপতি জো বাইডেনক প্রত্যুত্তর দিবলৈ গৈ কা সমর্থন করেছে জয়শঙ্করে। পরবর্তী খবর, এসময়ত অনাহারে থকা কালাহান্দির বর্তমানের বিজেপির প্রার্থীর 41 কোটি টাকার সম্পত্তির পাহাড়। 13 মেত উড়িষ্যার 4টা সমষ্টিত চতুর্থ পর্যায়ের লোকসভা নির্বাচনত ভোটদান করবলৈ গৈ আছে। এই 4টা সমষ্টির কুরাপুত, বেরহামপুর, নবরঙ্গপুর আর কালাহান্দিত নির্বাচন অনুষ্ঠিত হবলৈ গৈ আছে। এই তালিকাত মুঠ 37 জন প্রার্থী আছে। এইবার বেসরকারী সংস্থা এসোসিয়েটেড অফ ডেমোক্রেটিক রিফর্মে নথিপত্র পরীক্ষা করে কৈছে যে এই 37 জন লোকের ভিতর 17 জন লোকের 1 কোটি টাকা বা তাতক অধিক মূল্যর সম্পত্তি আছে। এডিআরর প্রতিবেদন অনুসরি এই কোটিপতি প্রার্থীসকলের ভিতর কালাহান্দি সমষ্টির বিজেপির প্রার্থী মালবিকা দেবী আটাইতক ধনী, দেবীর মুঠ সম্পত্তির পরিমাণ 41.89 কোটি টাকা। এটা প্রশ্ন হয়েছে, বিজেপিত যোগদান করার লগে লগে ইমান সম্পত্তির পাহাড় কোরপর আহে। আন এটা খবর, ভাজপেয়ীর গাঁত নাই কলেজ, চাকরি উদ্যোগ, কিয় বিজেপিক ভোট দিম বলে প্রশ্ন করেছে স্থানীয় রাইজে। বাটেশ্বর এখন গাঁর নাম, আগ্রার পর 80 কিলোমিটার নিলগত যমুনা নদীর পারর এখন সরু গাঁও বাটেশ্বর। বাটেশ্বরের কোনো বিশেষ স্মৃতি নাই, কেবল প্রাক্তন প্রধানমন্ত্রী অটল বিহারী বাজপেয়ীর নাম এই গাঁর জড়িত। বাজপেয়ীর স্মৃতি এতিয়াও এই গাঁর দুলির মাজত রয়ে আছে, কিন্তু বিজেপির প্রতিস্থাপক বাজপেয়ীর গাঁত আজি পর্যন্ত নির্মাণ হওয়া নাই এখন মহাবিদ্যালয়।